সকলো জল্পনা কল্পনার অন্তপলায় অবশেষত তেলেঙ্গানা কংগ্রেসের মুরব্বী রেভন্ত রেড্ডিক রাজ্যখনের নতুন মুখ্যমন্ত্রী হিসাবে ঘোষণা করা হয়েছে। মঙ্গলবার সন্ধ্যা কংগ্রেসের সাধারণ সম্পাদক কে সি বেণুগোপালে ঘোষণা করেছে যে কংগ্রেসের বিধায়ী দলের নেতা হব রেভন্ত রেড্ডি। Honorable Congress President decided to go with Revantha Reddy, our PCC President, as the new CLP of Telangana Legislative Party. Revantha Reddy egoraki obhigya rajnitik teo raizor ho kaam kori ase raizok aswa haru protisruti dise Revantha Reddy aru mongolbare Revantha Reddy naam ghoshona kora loge loge Hyderabad teok enadre usmo adoni janua porilokhito hoise Revantha Reddy naam ghoshona kora loge loge teor somorthok sokolor majot teor onuragi shubhakankhi sokolor majot aru somosti bakir majot enadonor ussah uddipona porilokhito hoise December বৃহস্পতিবাৰে তেলেঙ্গানাৰ নতুন মুখ্যমন্ত্রী হিচাপে শপথ গ্ৰহণ কৰিব ৰেড্ডিয়ে আৰু সমান্তৰালভাৱে আন দুগৰাকী কংগ্ৰেছৰ জ্যেষ্ঠ নেতা উত্তম কুমাৰ ৰেড্ডি আৰু ভাতি বিক্ৰমাৰ্কক দিয়া হ'ব উপমুখ্যমন্ত্ৰীৰ দায়িত্ব অথবা এক ভাল দায়িত্ব তেওঁলোককো প্ৰদান কৰা হ'ব। মালকাগিৰি সমষ্টিৰ লোকসভাৰ সাংসদ ৰেভন্ত ৰেড্ডিৰ ৰাজনৈতিক ক্ষেত্ৰখনত এক গুৰুত্বপূৰ্ণ ভূমিকা আছে। 2017 চনত তেওঁ তেলেগু দেশম পাৰ্টিৰ পৰা কংগ্ৰেছত যোগদান কৰিছিল। তাৰ পিছতেই ৰাজ্যৰ ৰাজনীতিৰ গতি উল্লেখযোগ্যভাৱে সলনি হৈছিল। দুবাৰ বিধায়ক হোৱা ৰেড্ডিৰ আক্ৰমণাত্মক প্ৰচাৰ অভিযান আৰু মুখ্যমন্ত্ৰী কে চি আৰক প্ৰত্যক্ষভাৱে সমালোচনাই তেওঁক জনতাৰ মাজত অধিক জনপ্ৰিয় কৰি তুলিছিল আৰু তেওঁক মুখ্যমন্ত্ৰীৰ বাবে সম্ভাৱনাময় প্ৰাৰ্থীৰূপে থিয় কৰাইছিল। রেড্ডি রাজপথৰ প্ৰতিবাদ তথা কেন্দ্ৰীয় নেতৃত্বৰ সৈতে জনসমাৱেশত লোৱা অংশগ্ৰহণে বিআৰএছৰ চৰকাৰলৈ দৃঢ় প্ৰত্যাহ্বান তেওঁ আনিছিল লগতে 119খন আসনৰ তেলেংগানা বিধানসভাৰ নিৰ্বাচনত কংগ্ৰেছে 64খন আৰু বিআৰএছে মাত্ৰ 39খনহে আসন লাভ কৰিলে আৰু ৰেভন্ত ৰেড্ডিৰ নাম ঘোষণা কৰাৰ পিছতে এনেদৰে উষ্ম তেওঁক আদৰণি জনোৱা হৈছে তেওঁৰ গৃহ চহৰ লগতে তেওঁৰ গৃহ সমষ্টিত সমান্তৰালভাৱে সকলোৱে উল্লেখ কৰিছে যে এইবাৰ কংগ্ৰেছৰ নেতৃত্বত তেলেংগানাত এখন ভাল চৰকাৰ হ'ব আৰু যিসমূহ উন্নয়নমূলক আঁচনি সেইসমূহ অতি দৃঢ়তাৰে কৰি যাব বুলি ৰেভন্ত ৰেড্ডিয়ে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত উল্লেখ কৰিছে কিন্তু আগন্তুক সময়ছোৱাত ৰেভন্ত ৰেড্ডিয়ে যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হ'ব কিয়নো বিহাৰ জনসভাসমূহত বা কংগ্ৰেছে যেনেধৰণে প্ৰচাৰ অভিযান চলাইছিল তাত ছটাকৈ তেওঁলোকে গেৰেণ্টিৰ কথা কৈছিল গতিকে এই ছয় গেৰেণ্টি কেনেদৰে কাৰ্যত ক্ষেত্ৰত পৰিণত কৰিব পাৰে ৰেভন্ত ৰেড্ডি চৰকাৰে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সকলোৱে এতিয়া আশাৰে বাট চাই ৰৈছে কিন্তু কিমান সহজ হ'ব এই ছয় প্ৰতিশ্ৰুতি পূৰণ কৰা তেওঁ কিমান কেনেধৰণে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব এই ছয় প্ৰতিশ্ৰুতি আছিল এনেধৰণৰ যে কৃষকসকলক 2 লাখ টকাকৈ লোন প্ৰদান কৰা হ'ব আৰু RTC বাছত মহিলাসকলৰ বাবে বিনামূলীয়া এই সেৱা থাকিব বাছৰ সেৱা বিনামূলীয়া হ'ব আৰু যিসকল মহিলা আত্মসহায়ক গোট আছে সেইসমূহলৈ মাহিলী আৰ্থিক সাহাৰ্য প্ৰদান কৰা হ'ব লগতে ঘোষণা কৰা হৈছিল যে গেছ চিলিণ্ডাৰ দাম 500 টকা ধাৰ্য কৰা হৈছিল তেলেংগানাত যিটো সময় তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ চলাইছিল আৰু লগতে বিদ্যুৎ সেৱা 200 ইউনিট পৰ্যন্ত তেওঁলোকে বিনামূলীয়াকৈ দিয়াৰ কথা ঘোষণা কৰিছিল গতিকে এইসমূহ প্ৰতিশ্ৰুতি পূৰণত ৰেভন্ত ৰেড্ডি কেনেধৰণে প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হয় সেয়া আগন্তুক সময়ত লক্ষণীয় হ'ব আৰু এই প্ৰতিশ্ৰুতিসমূহ পূৰণ কৰিবলৈ কংগ্ৰেছ চৰকাৰখনক 1.2 লাখ কোটি টকা প্ৰয়োজন হ'ব যদি এইসমূহ প্ৰতিশ্ৰুতি তেওঁলোকে কাৰ্যক্ষেত্ৰত ৰূপায়ণ কৰিবলৈ যায় গতিকে লক্ষণীয় হ'ব যে ৰেভন্ত ৰেড্ডি চৰকাৰে কেনেধৰণে এইসমূহ প্ৰতিশ্ৰুতি পূৰণ কৰে আগন্তুক সময়ছোৱাত